গাইজ সকলোকে এই সন্ধিয়া বেলিকা মই আপোনালোকক এই নতুন ভিডিঅ'টিৰ মাজলৈ স্বাগতম জনাইছোঁ। গাইজ আপোনালোকক কৈছিলোঁ যে আজি আমি এফালে ওলাইছোঁ বুলি। আহি আমি এগৰাকী আইতাৰ ঘৰত সোমালোহি। দাদা দেখিছে চাহ খাই আছে আৰু ময়ো চাহ খাই আছোঁ। চাহ খাই মানে আইতাৰ লগত তাহানি কিছুমান কথা পাতিব আমি চেষ্টা কৰিম। আশা কৰিম আপোনালোকে শুনি থাকিব। মানুহজনৰ ককায়েকে সি কৈছিলে আমাৰ বোৱাৰীজনে বহু দূৰ পাৰে দেই এনেকৈ বুলি আপোনাৰ কথা কৈছিলে মোৰ কথা তাৰ পাছতোৱে কৈছিলে আকৌ এই চিলনি আনিলোঁ আপোনাক চিলনি বুলি কৈছিলে চিলনি আনিলোঁ কৈছিলে বহু আপোনাৰ তাৰমানে চিলনি আছিলে চিলনি হৈছিলোঁ না চিলনি জীয়েক চিলনি আছিলে না চিলনি জীয়েক চিলনি জীয়েক নহয় নহয় চিলনি চিলনি না আজিকালি কয় যে এই আমুকে চিলনি জীয়েক আনিলে বুলি যে কয় কি আজিকালি কয় যে মানুহবিলাকে এই আমুকে চিলনি জীয়েক আনিছিলোঁ চিলনি মই নহয় নহয় মই চিলনি জীয়েক নহয় তাৰমানে জীয়েক নহয় আপুনি ডাইৰেক্ট চিলনি চিলনিহে এনেকে খেতি কৰি খালোঁ দেই বহুত আপুনি যে জীয়ৰীতে বিহু মাৰিছিলে নাই বিহু মাৰিছিলে নাই জীয়ৰীতে মাৰিছিলোঁ দেই মাৰিছিলে আমাৰ এই চেলেঙত এই বিহুতলী এতিয়াও আছে সেই বিহুতলীটোত আমি বিহু কৰোঁ গছ তলৰ বিহু মাৰিছিলে নাই আগতে আপুনি মাৰিছিলে নাই গছ তলৰ বিহু মাৰিছিলোঁ মাৰিছিলে তেতিয়া ডেকা ল'ৰা চাব গৈছিলে নাই তেতিয়া দিনত গৈছে ইমান গাড়ী আহে ঠিকনা নাই গাড়ী আহি ৰৈ থাকে ডেকা ল'ৰা তেতিয়া ডেকা ল'ৰাবিলাকে আপোনালোকে পুৰা বিহু মাৰি থাকে বিহু মাৰি থাকোঁ আমি কামৰ এইবোৰ ধ্যান নাই আপোনালোকে চিৰাখন গান গায় আকৌ আমি অকল বিহুহে কৰোঁ দেই সঁচাকৈ আমাৰ এই ডেকা ল'ৰা যে কোনোবা আহিছে গাড়ী লৈ কোনোবা আহিছে আমাৰ সেইবোৰ চাবলৈ আৱশ্যক আপোনালোকে আগতে যে বিহু মাৰিছিলে বিহুবিলাক মনত আছে নাই বিহু গানবিলাক আছে এটা গাওকচোন আপুনি এটা গাওকচোন এটা গাওকচোন তুমি সেইটো শিকি কি কৰিবা মোক লাগে আকৌ ময়ো শিকিম আকৌ আপোনাৰ পৰা বিহুটি চৰায়ে কৰে বিহু বিহু আমাৰ বিহু কাপোৰ নাই লগৰ সমনীয়াই সুধে বেৰি বেৰি সৰুতে মৰিলে আমি সেই খাই প্ৰথম বিহুতলৈ গাই পিনে ঢেৰ গাওঁ গাইজ প্লেটত দেখিছে এয়া মিঠাইবোৰ শেষ হৈ গ'ল খাওঁতে আইতাৰ লগত কথা পাতি থাকোঁতে কেতিয়া শেষ হ'ল গমেই নাপালোঁ। গাইজ ইমান সময় আপোনালোকক দেখুৱালোঁ আমি আইতাৰ লগত চুপতি মাৰিলোঁ আপোনালোকেও ধৈৰ্য সহকাৰে আজি ভিডিঅ'টি চালে গতিকে আমি নথৈ আনন্দিত হৈছোঁ। আকৌ মই আপোনালোকক নতুন এটি ভিডিঅ'ত লগ পোৱা আশাৰে আজিলৈ আপোনালোকৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।